হাই ফ্ৰেণ্ডছ, আজিয়ে হৈছে হোলি আৰু সকলোলৈকে হোলি বহুত বহুত শুভেচ্ছা থাকিল। হোলি ৰঙৰ দৰে আপোনালোকৰ জীৱনটো সকলোৱে ৰঙীন হৈ পৰক, মধুময় হৈ পৰক, তাকেই কামনা কৰিছোঁ। আৰু আমি এনেই ঘৰৰ ওচৰতে অলপ ফাকুৱা খেলিলোঁ গোটেইখনে মিলি, সৰু ল'ৰা ছোৱালীকেইটা, আমাৰ ৰিধি, আমাৰ গুণগুণ আৰু এইটো হৈছে গোটেইখিনিয়ে মিলি এনেদৰে আমি অলপ খেলিলোঁ। আৰু বিশেষকৈ আজি এটা বহুত ভাল দিন হয়, কি দিন আপোনালোকক সকলোকে দেখুৱাম। আৰু লগতে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ সকলো ভালেই আছে, মোৰো ভালেই। পুনৰ অন্য এটি ভিডিঅ'লৈ সকলোকে মই স্বাগতম জনাইছোঁ। আৰু আজি এটা বিশেষ দিন হয়, আজি হৈছে হোলি আৰু লগতে আজি নাৰী দিৱস। আৰু এটা বিশেষ দিন হৈছে আজি আমাৰ সকলোৰে মৰমৰ আৰু আপোনালোকৰ মৰমৰ আমাৰ ৰিধি বাৰ্থডে। ৰিধি আও, ৰিধি জন্মদিন, আজি ৰিধি এবছৰ হৈছে। আৰু আপোনালোকে সকলোৱে বহুত মৰম দিয়ে সদায় ৰিধিক। আৰু মই যিবিলাক ভিডিঅ' দি থাকোঁ, প্ৰত্যেকটো ভিডিঅ'তে ৰিধিক দেখাওঁৱেই মানে প্ৰায়বিলাকক। আৰু যিকেইটা মানে যিকেইটাত কেতিয়াবা দেখাব নোৱাৰিলোঁ, আপোনালোকে সকলোৱে কৈ ৰিধি নাই দেখুৱাইছে, নাই দেখুৱাইছে। আৰু ৰিধিক সকলোৱে ইমান মৰম দিয়ে। নকৰিবা আকৌ, এইফালে গৈ আছে, মই আহি আছোঁ। সকলোৱে বহুত মৰম দিয়ে আৰু এতিয়াও সকলোৱে আশীৰ্বাদ কৰিব আমাৰ ৰিধিজনীক। নকৰিবা, ৰিধি সকলোৱে আমাৰ ৰিধিক মৰম দিব, আশীৰ্বাদ কৰিব, তাৰপিছতে এজনী ভাল ছোৱালী হয়। সেয়াই আৰু, বৰ বিশেষ একো মানুহক প্ৰয়োজন নাই। মানুহে আচলতে মানুহক চিনি পাব লাগে, মানুহে মানুহক মৰম কৰিব লাগে, সিমানখিনিয়ে লাগে। গতিকে আমাৰ ৰিধিও ডাঙৰক সন্মান কৰক, যাতে সৰুক মৰম কৰক, সেইটোৱে বিচাৰোঁ সদায়। আৰু বৰ বিশেষ এটা পতা নাই, এনেই ওচৰৰ মানুহকে ঘৰমান মাতি আনি তেনেদৰে অলপ আয়োজন কৰিছোঁ। আৰু দেখুৱাব চাগে ইমান ভালদৰে নোৱাৰিম, তথাপিতো এনেই আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিম। কাৰণ বৰ বিশেষ খোৱাবলৈ অলপ অসুবিধা হয়, ৰিধিও সৰু, ঘৰত কামো ওলায়, সেয়াই আৰু। গতিকে সকলোৱে কিন্তু আমাক ৰিধিক আশীৰ্বাদ দিবলৈ নাপাহৰিব। আৰু বস্তু কেইটামান দেখুৱাম আপোনালোকৰ আগত, চাওকচোন ইমান ধুনীয়া এইটো পলহ। আজিকালি মানে এনেকুৱাবিলাক দেখি পাবলগীয়া নাই, আৰু বহুতে চিনিয়ে নাপাব পলহ মানে কি, আখা সেইবিলাক। আৰু বহুত এইটো এটা চাওক, এইটো হৈছে লেটাচ ৰেৰিকি। লেটাচ ৰেৰিকি বুলি কয় এইটো, ইমান ধুনীয়া দেখিছেনে? এইটো এটা লেটাচ ৰেৰিকি। আৰু এইটো হৈছে জুলুকি, আগত জুলুকি মাৰিছিলোঁ এই দেই, এইটো জুলুকি, জুলুকি দেখিছেনে ইমান ধুনীয়া। আৰু এইটো হৈছে চেৰেকি, এইটো এইটো এটা। আৰু এইফালে এইটো চাওকচোন অকণমানি খালৈ, এইটো আমাৰ ৰিধিয়ে লৈ পিনি খেলি বহুত ভাল পায় এইটো খালৈটো, দেখিছেনে? আৰু এইখন হৈছে জাকৈ, এইখন হৈছে জাকৈ, ইমান ধুনীয়া চাওকচোন এইখন জাকৈ। এইকেইটা গোটেইকেইটা বস্তু ভাল লাগে, এনেকুৱা সৰু সৰু বস্তুবিলাক দেখিবলৈ মায়ে আনি পিনি ইয়াতে থৈ দিছেহি, বৰ ধুনীয়া। ৰাতিপুৱাই সোনকালে শুই উঠি এনেদৰে এগছি বন্তি জ্বলালোঁ, কাৰণ যিহেতু আজি ৰিধিৰ জন্মদিন, গতিকে এগছি বন্তি আৰু ধূপে দিনটো আৰম্ভ কৰোঁ। আৰু এইফালে আমাৰ ৰিধিয়ে খেলিলে হোলি, গোটেইখন তাই ৰং লগাই দিলে গালত। আৰু এইফালে চাওক, ইয়াও গোটেইটো একদম ৰং লগাই মূৰে চুৰে লগাই দিলে তাৰ ভাগৰ। আৰু এইফালে সকলোৱে মিলি খেলিলে হোলি, ওচৰৰ সকলো ল'ৰা ছোৱালীয়ে মিলি এনেদৰে আমাৰ এইডোখৰতে মানে আমাৰ গলিটোত আৰু সেইডোখৰত গোটেইখনে হোলি খেলিলে। আৰু আনহাতে আমাৰ গুণগুণৰ একদম ফুল উৎপাত, যোৱাকালিৰ পৰা খেলিম খেলিমকৈ আজি খেলিবলৈ পালেগৈ আৰু অৱশেষত। তাই এতিয়াহে চাগে তাইৰ মনটো বহুত ভাল লাগিছে আৰু ইমান খেলিলে, একদম মই কি ক'ম আৰু, বাকী নাই। গোটেইজনী একদম ৰঙেৰে মানে ৰঙীন হৈ থকাৰ নিচিনা হ'ল আৰু তাই গোটেইখন বহুত খেলিলে। হোলি খেলাৰ পিছতে এনেদৰে আমাৰ ৰিধি ৰিধিৰ বাবে দেউতাকে আনি থৈ দিছিলে গছপুলি। আৰু এয়া গছপুলি ৰৈছে তেনেদৰে গুণগুণৰ, যেতিয়া প্ৰথম বাৰ্থডে হৈছিলে গুণগুণৰ ভাগৰো গছপুলি ৰোৱা আছিলে। আৰু ঠিক তেনেদৰে আমাৰ ৰিধি নামতো এইকেইটা গছপুলি ৰোৱা হৈছে, তিনিটা আনিছিলে, তিনিটা ৰোৱা হৈছে। আৰু এনেদৰে দেউতাকে গছপুলি ৰুইছে আৰু আমি চাই আছোঁ, ৰিধি, মই, পেহীয়েক আৰু আমাৰ গুণগুণ, এইফালে অকণ, গোটেইকেইজনী মিলি আমি গছপুলি ৰোৱা চাই আছোঁ। আৰু আমাৰ ৰিধিয়ে প্ৰথমতে আমনি কৰিছিলে এইফালে আহোঁতে, কিন্তু এতিয়া ধুনীয়াকৈ আছে, একদম এইফালে চাই আছে। আৰু অলপ পিছতে আমাৰ ৰিধিক এনেদৰে ৰেডি কৰি ল'লোঁ কেক কাটিবৰ বাবে, আৰু এটা ধুনীয়া ফ্ৰক পিন্ধাই ল'লোঁ। আৰু ফ্ৰকটো আনি দিছিলে তাই আইতাক, আৰু দৌতিয়াকে ফ্ৰকটো আনি দিলে, বৰ ধুনীয়া লাগিছিলে তাইক পিন্ধি লোৱাটো। আৰু তাইক পিন্ধাই দিয়াৰ পিছত চাৰিওফালে চাইছে, যিহেতু বাইকে এনেই অলপ সজাই থৈ দিছে এইফালে, আৰু
অলপ চলপকৈ, গতিকে তাই বেলুনবিলাক দেখি ইমান ধুনীয়াকৈ চাইছে নহয়, মানে ৰং বিৰঙৰ দেখিছে যে, সেইবাবে আৰু এইফালে আমাৰ গুণগুণৰ লগৰ আৰু সকলোবিলাক ছোৱালী আহি পালেহি আৰু এজনী গুণগুণ গুণগুণকতো ভালদৰে দেখুৱাব নোৱাৰিলোৱে, তাই নোলায়, লাজো কৰে অলপ ওলাবলৈ, আমাৰ ৰিধিয়ে যিমানখিনি ওলাই নহয় গুণগুণে ওলাবলৈ অলপ মানে লাজ কৰে ভিডিঅ'ত, সেয়া আৰু গোটেইখন আহিলে এফালে। আৰু এইটো হৈছে আমাৰ আজি ৰিধি ভাগৰ কেক, আৰু কেকটোৰ মানে চইচ কৰিছে ৰিধি বায়েকে। হাই ফ্ৰেণ্ডছ, আজি হৈছে 9 তাৰিখ আৰু কালি আমাৰ ৰিধি বাৰ্থডে হৈ গ'ল, কিন্তু ভালদৰে ভিডিঅ' কৰিবলৈ নাপালোঁ, কৈছিলোঁৱে ভিডিঅ' কৰিব ভালদৰে নোৱাৰিব পাৰোঁ বুলি, কিন্তু এনেই আৰু অলপ কৰিলোঁ, যিটো স্মৃতি হিচাপে ৰাখি থ'ব বিচাৰিছোঁ, সেইবাবে যি প্ৰকাৰে হ'লেও অলপ কৰি থৈ দিলোঁ যাতে পিছলৈও তাই চাব পাৰিব তাইৰ বাৰ্থডে দিনটো, কাৰণ কেতিয়াবা মোবাইলত থ'লে কিছুমান বস্তু ডিলিট হৈ যায় ন, গতিকে ইয়াতে সাঁচি থৈ দিছোঁ, গতিকে তাই পিছত ডাঙৰ হ'লে চাওঁ বুলি ক'লে চাব পাৰিব। আৰু আজি আচলতে এটা কথাহে আপোনালোকক জনাম বুলি ভাবিছোঁ, আৰু সেই কথাটো হৈছিল, বেটি আমনি নকৰিবাচোন দেই, আৰু সেই কথাটো হৈছে যিটো বৰ্তমান সময়ত নাগাৰা নামক লৈ পিনি, কৰিশ্মা নাথক লৈ পিনি যিটো বিতৰ্ক চলি আছে, সেইটো কথালৈ আচলতে মই ক'বলৈ বিচাৰিছোঁ। আৰু প্ৰথমতে কৈ লওঁ যে বৰ অভিজ্ঞ নহয় নাগাৰা নামৰ বিষয়ে, আৰু মই সিমান নাজানো বা প্ৰথম শুনিছোঁ বুলি ক'ব লাগিব, এনেই আগত দুই এটা শুনিছোঁ, কিন্তু ভাল ধৰণে আজি মানে এতিয়া প্ৰথম শুনিছোঁ, আৰু এইকেইদিন মই মোবাইলটো চালে অকল সেইটোকে দেখি আছোঁ, মানে মই এইটোৱে ক'ব বিচাৰিছোঁ, বিশেষ একো নকওঁ, আগততো এনেকুৱা প্ৰভাৱ পৰাই নাছিলে নাগাৰা নামৰ, ইমান ছ'চিয়েল মিডিয়াত ওলোৱা নাছিলে, কিন্তু তাই যিহেতু এতিয়া ইমান প্ৰতিষ্ঠিত মানে পপুলাৰ হৈ গৈছে যে মানুহসকলে তাইক লৈ পিনি যথেষ্টখিনি ট্ৰল কৰিছে, আৰু যিটো নাগাৰা সন্থা মানে আছে তেওঁলোকেতো তেওঁক মানে বহিষ্কাৰো কৰি দিয়াৰ কথা কৈছে, যিটো আমি নিউজ চেনেলত পাই আছোঁ। মাত্ৰ এটাই কথা ক'ব বিচাৰিছোঁ, ইমান এজনী সৰু ছোৱালী, 20 বছৰীয়া ছোৱালী, হয়তো তাই যি শিকাইছে তাকেই শিকি লৈছে, যি জানিছে তাকেই মানে দেখিছে জানিছে, 20 বছৰীয়া ছোৱালী বুলি ক'ব লাগিব, 20 বছৰ বয়সত হয়তো মানুহে ভাল ধৰণে একোৱেই নাজানে, কিন্তু তাই ইমানখিনি জানি শুনি কিবা এটা কৰিবলৈ চেষ্টা কৰিছে, আৰু ইমান সুন্দৰকৈ তাই কিছুমান বস্তু প্ৰকাশ কৰিছে, গতিকে তাত হয়তো বিতৰ্ক কৰিবলগীয়া একো কথাই নাহে, তথাপিতো কিছুমানে ইমান বেয়া বেয়া কমেণ্ট কৰিছে, কিছুমানে বহুখিনিয়ে বাৰু ছাপোৰ্ট কৰিছে, ভাল ভাল কমেণ্ট দিছে, কিন্তু বহুতে বেয়া বেয়া কমেণ্ট কৰিছে। মই এটাই ক'ব বিচাৰোঁ, মানে যদি আপোনালোকৰ চাবলৈ মন নাই নাপালে হ'ল, কিয়নো ইমান সৰু ছোৱালী এজনীক ইমান বিতৰ্ক মাজলৈ ঠেলি দিছে, আৰু যিটো হয়তো নাগাৰা সন্থাৰ যিসকল মানে নাগাৰা সন্থাৰ পৰা কৈছে যে তেওঁক বহিষ্কাৰ কৰা হ'ব, তেওঁক গান গাবলৈ দিয়া নহ'ব, সেইটো কথা কিয় ক'ব লাগে, ইমান এজনী সৰু ছোৱালীয়ে তেওঁলোকে কৰিছে, যদি তাই কিবা ভুল হৈছে তেতিয়াহ'লে আচলতে সেইটো শুধৰাই দি তাই শিকাই আগলৈ লৈ যাবলৈ চেষ্টা কৰিব লাগে, নহয় জানো বাৰু, কিয় তাইক পিছ মানে কি কৈছে তাইক যেন ট্ৰল কৰি কৰি তাই ডমিনেট কৰিবলৈ চেষ্টা কৰিছে, তেনেকুৱা ধৰণৰ মানে লাগিছে দেখিবলৈ, আৰু সেয়াই আৰু বিশেষ একো নকওঁ, কিন্তু দেখি বেয়া লাগে ইমান এজনী সৰু ছোৱালী আগবাঢ়ি গৈছে, গতিকে তাইক
আগবাঢ়ি যাবলৈ দিব লাগে আৰু আমাৰ ইয়াত এনেকুৱাই হয় কোনোবাই যদি কিবা এটা ক্ষেত্ৰত আগবাঢ়িবলৈ যায় নহয় তাই ট্ৰল কৰি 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 আচলতে পিছুৱাই পেলায় কিন্তু কিছুমান তেনেধৰণে আগবাঢ়ি যায় আৰু সেইটোৱেই আৰু যিমান ট্ৰল কৰিলেও নিজৰ স্থানত থাকিব লাগে কেতিয়াও মানে ধৰক ডমিনেট হ'ব নালাগে বা কেতিয়াও মন ভাঙি দিব নালাগে যিমানে আনে তললৈ যাবলৈ চেষ্টা কৰিলেও মানে এনেকৈ যাব নালাগে যিমান পাৰে আগলৈ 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 যাবলৈ চেষ্টা কৰিব লাগে সেয়াই আৰু ক'লো কথা কেইটামান আচলতে দেখি দেখি শুনি বেয়া লাগে ইমান এজনী সৰু ছোৱালী আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত ইমান মানুহে বাধাৰ সৃষ্টি কৰিছে নহয় সেইবাবে কথাখিনি ক'লোঁ আৰু যদি ভুলে ক্ষমা কৰিব আৰু যিমান পাৰে তাক আগবাঢ়ি যাবলৈ আপোনালোকে সুবিধা দিয়ক আগুৱাই যাবলৈ ভাল ভাল কমেণ্ট কৰক আশীৰ্বাদ কৰক আৰু ভাল ভাল কমেণ্ট কৰক বুলি এটাই কৈছোঁ এটা ভাল কমেণ্টে মানুহক বহুখিনি আগবাঢ়ি যাবলৈ সুবিধা দিয়ে চ' বেয়া কমেণ্টে মানুহক কিছুমানক মেণ্টেলি বহুতখিনি হাৰাচমেণ্ট কৰে আৰু ক'ব নোৱাৰিব পাৰে এইকেইটা কমেণ্টে মোক একো অপকাৰ কৰিব নোৱাৰিব বুলি ক'ব পাৰে কিন্তু মনটো বহুত দুখ লাগে গতিকে ভাল ভাল কমেণ্ট দি ভাল ভালকৈ কথা কমি তাক আগবাঢ়ি যাবলৈ সকলো প্ৰেৰণা দিয়ক তাকে এটা কৰিছোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানেই আৰু আমাৰ ৰিধিক কিন্তু আশীৰ্বাদ কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো আজি ইমানটাই সামৰণি মাৰিছোঁ আপোনালোকৰ যদি চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি কল কৰি থৈ দিব এজনী ৰিধি হাঁহিছে চাওক ৰিধি এফালে চোৱা বাই বাই কৈ দিয়া ৰিধি বাই বাই নকয় আছিলে বাই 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 নকয় তাইক কালি পাৰিলোঁ ইমান হাল্লা কৰি আছে যে সেইকাৰণে তাই বোনা লাগি গ'লে বিস্কুট খাই খাই বাই বাই